পাওঁ মই টকা দুহেজাৰ নাজানো মই ক'ৰ পৰা কোৱা কিন্তু মোক ইমিডিয়েটলি লাগিব মোৰ লগৰ কেইজনীৰ লগত পাৰ্টি আছে আৰু মই যদি পাৰ্টি লৈ নাযাওঁ তেনেহ'লে বৰ ৰাস পাম মই তোৰ সদায় সদায় কিহৰ পাৰ্টি ওলাই চব্জি বিক্ৰী কৰি যিমানখিনি টকা পাওঁ এইখিনি চোন ঘৰখন চলাওঁতে যায় মই নাজানো মুঠতে মোক টকা লাগিবই যদি একো দিবই নোৱাৰা তেনেহ'লে যত্ন নিচিনাকেনে মোক এই কাপোৰযোৰ দেখিছানে এই কাপোৰযোৰ কিমান পুৰণি বহুত দিনৰ আগতে দিয়া কাপোৰ কাপোৰ এযোৰ দি পাইছা কিয় তই সেইটো সপ্তাহত কাপোৰ এযোৰ লোৱা নাছিলি তোক যদি সপ্তাহে সপ্তাহে কাপোৰ দিব লাগে সপ্তাহে সপ্তাহে তোৰ যদি পাৰ্টি ওলাই তেনেহ'লে মই ঘৰত কি খৰচ কৰিম তই কচোন কিন্তু চা সিহঁত চাগে ধনীঘৰৰ ছোৱালী সেইকাৰণে দামী দামী কাপোৰ পিন্ধে দামী দামী পাৰ্টি কৰে তই সিহঁতৰ লগত ফেৰ মিলালে নহ'ব নহয় তই নিজৰ পৰিস্থিতিটো অলপ চাব লাগিব মায়ে কিমান কষ্ট কৰিছো দেখা নাই নেকি তই মোকে যদি অলপ সহায় কৰি দিলি হয় মোৰ মা বুলি কেতিয়া চিনাকি নিদিয়া মোৰ ফ্ৰেণ্ডবোৰৰ আগত কৰবাত দেখি দিওঁ কাৰণ সিহঁতে মোক বহুত ঠাট্টা কৰিব মই সিহঁতে কোৱা নাই যে মোৰ মা এগৰাকী পাচলি বেপাৰী মই সিহঁতক মোৰ ঘৰতো চিনাকি দিয়া নাই আমাৰ ঘৰতে আহিম আহিম কৈ থাকে কিন্তু কি দেখাম ঘৰখনত এইখন ঘৰ দেখাৰ পিছত সিহঁতে মোৰ লগত ফ্ৰেণ্ডশ্বিপে বন্ধ কৰি দিব সেইকাৰণে মই সিহঁতক কৈ আছো কেইদিনমান নহ বুলি তই বাৰু সিহঁতক কিয় মিছা কথা কব লাগে যি আছে সেইটোতে কৈ নিদিও হ'ব এটা সম্পত্তি একো ভাবি নাপাওঁ ভগৱানে দিবা মোক লাগিব কি যে হব হয় ছোৱালীজনী নিদিলেও পাব বেয়া চাউগৰ ৰচোন পইচা কিমান আছে দুহেজাৰ বা ওলাই নে নোলাই হেল্ল' কাঞ্চন কি হল তই এতিয়ালৈকে অলপ সময় ৱেইট কৰ ঠিক আছে কোনকালে

বল নহলে রেস্টুরেন্টখনলৈকে যাও পিছে তই কিমান পয়সা আনিছ আনি দে বল তইনো কিমান আনিছ মোৰ দেতাই মোক দুই হেজাৰহে দিলে মোকো তিনি হেজাৰ দিছে অ হয় নেকি হ'ব দে বল পাৰ্টি হৈ যাব আৰু মোৰ দুটামান শ্বপিং কৰিবলগীয়া আছে মায়ে মোক পাঁচ হাজাৰ টকা দি পঠাইছে তোৰ মা কিন্তু বহুত ভাল দেই তই বহুত লাকি এনেকুৱা মা এজনী পাবলৈ আমাৰ পাপা যিমানেই টকা নাথাকক কিন্তু মায়ে মোক ইমান হোলা হোচা খৰচ কৰিবলৈ নিদিয়ে কিবা কিনিবলৈ হ'লেও মায়ে মোক নিজে লগত লৈ যায় কি নিজে হ'ব হয় এতিয়াও সৰু হৈ থকা নিচিনাই পায়

এমুঠি বেছিকৈ দিলে একো সতেই নহয় নহয় ঠিক আছে ৰ'ব আৰু বেলেগ কিবা লাগিব নেকি নাই নাই নালাগে এই মুঠি লওক দিয়া দিয়া এইটো লোৱা পইচাটো দিয়ক আহিছোঁ দিয়ক ঠিক আছে হ'ব চব্জি লাগিব নেকি চব্জি ফ্ৰেছ ফ্ৰেছ চব্জি দুপৰীয়াই হ'ল মই ভাতকেইটা খাই লওঁ নেকি এইখিনিতে বহি আজি বেচা বিকি ইমানটা নায়েই আৰু ইমান দাম কমকৈ কওঁ তথাপি মানুহে আৰু কমকৈ বিচাৰে এনেকৈ বাৰু কেনেকৈ বেচা বিকি ভাল হ'ব তাতে আকৌ ছোৱালীজনী দামী দামী বস্তু লাগে ভাতকেইটা খাই লে এইখন কাৰি ৰাস্তাৰি দিছে যে মানুহ কি অহা যোৱা কৰিব নালাগে নেকি ৰজি ৰাস্তা নেকি মাজতে ঠেলাখন থৈ দিছে যে এতিয়াই গোটেইবোৰ বস্তু গুৰ মাৰি পেলাই দিব পাৰোবোৰ কেনেকুৱাই বলচোন ওচৰলৈ যাওঁ বল ঐ বুঢ়ী আৰে মুনু তই কাক মুনু বুলি কলিবি এইখন তোৰ ঠেলা নেকি অ মোৰে ঠেলা এনেকুৱা ৰাস্তাৰ মাজতে থৈ দিছ যে এইটো কি তোৰ বাপেৰৰ ৰাস্তা নেকি মানুহ অহা যোৱা কৰিব নালাগে এতিয়াই যদি কোৰ মাৰি পেলাই দিম নহয় তেতিয়া গম পাবি মুনু সেইবোৰ কি আম্বে মই কথা পাতি আছো তোৰ ফালে চাই চাই মনুমুনু কোৱা যে তই এজনীক চিনি পাও নেকি আহিছ মই কেনেকৈ থাকিব তেনেহলে তোক মনুমুনু বুলি মাতি আছ যে মোৰ নাম কি মনু নেকি মোৰ নাম আঠজান হে তই মোৰ নাম নাজানে মোৰ নাম কাঞ্চন তই কি লগৰৰ লগত থাকি মাৰকো পাহৰি গলি তোৰ লগৰজনী যে মাৰক ইমান বেয়া বেয়াকৈ গালি দি আছে তোৰ অলপো বেয়া লগা নাই পইচা লাগে লাগে মাৰক চিনি নাপাওঁ পাগল হোৱা নেতো মোৰ মা আৰু তই আইনা মুখখন চাই আৰু তাৰপিছত কবি ধনী ছোৱালী দেখিবহে পাই জীয়েক বনাবলৈ আহে পিছে নহয় মানুহবোৰ এই মিডিল ক্লাছ মানুহবোৰ কেনেকুৱাই ল'ৰা ছোৱালী বনাই ল'ব বিচাৰে তেতিয়াহে পইচা খাব পাৰিবা হ'ব দে মই গম পালোঁ তই তোৰ বান্ধৱীৰ আগত মোক চিনাকি দিবলৈ লাজ পাইছ সেইটোৱে নহয় জানো হ'ব দে তহঁত সৰু ছোৱালী তহঁতৰ লগত মোৰ লাগিব মন নাই যা ঘৰলে যা আৰু তোৰ লগত মই ঘৰত কথা পাতিম যা কি ফালে অঁ তাকেই এইবোৰ মানুহৰ লগত লাগি লাভ নাই কামুৰি দিব পাই ব'ল ব'ল পলা ইয়াৰ পৰা মোৰ এনেকুৱা দিন আহিলেনে কৈছিলো যে মোৰ বান্ধৱীৰ আগত মোৰ মা বুলি চিনাকি নিদিবা নেকি মই বেলেগ ছোৱালী বুলি ভাবোঁ তই মোৰ ছোৱালী আৰু ছোৱালী বুলি চিনাকি নিদি কি বুলি চিনাকি দিম তুমি ৰাস্তাত থাকিলে মোক চিনাকি দিব নালাগে ঘৰতহে মাক ৰাস্তাৰ ঘাটে মাক নহয় মোৰ লগৰবোৰে মোক বহুত ধনীঘৰ ছোৱালী বুলিহঁতে সিহঁতৰ ওচৰত মোক সৰু বনাই নবনাবা ঠিক আছে হ'ব দে ঐ কালি কথা এটা হ'ল নহয় কি কথা ন তই যে গুচি গ'লি ঘৰলৈ মই আকৌ কাঞ্চনে ৰাস্তাৰ ফালে গৈ আছিলোঁ এজনী মাইকী মানুহে শাক পাচলি বিক্ৰী কৰা ঠেলাখন ৰাস্তাতে থৈ দিছিল আমি দম দিব গ'লোঁ মানুহজনীক তাৰপিছত কি হ'ল মানুহজনে কি কৈছে জানো নে নেজানো কি বুলি ক'লে ন কাঞ্চনক দেখি কাঞ্চনক নিজৰ জীয়েক বুলি কৈছে কি মানুহজনী মেণ্টেল নেকি মোৰ মানুহগৰাকীক দেখি মানুহগৰাকী মেণ্টেল নিচিনা লগা নাইচোন মানে এজনী মেণ্টেল মানুহ কেনেকৈ শাক পাচলি বিক্ৰী কৰিবলৈ পায় মোৰ এনেকুৱা লাগিছে কাঞ্চনে আমাক মিছা কথা কৈ আছে সেইজনী চাগে তাইৰ আচল মাক কি বুলি কৈছা তই মোৰ কথাটো মন দে তোহতৰ ঘৰলৈ কাঞ্চন কৈছে আৰু আমাৰ ঘৰলৈ কাঞ্চনক লৈ গৈ থাকো কিন্তু আমাক কাঞ্চনে সিহঁতৰ ঘৰলৈ কিয় নিনিয়ে আমি তাইৰ বেষ্ট ফ্ৰেণ্ড ন আমাকতো তাই নিব পাৰে তেনেহ'লে কিয় নিনিয়ে

ড্ৰাইভাৰজনে ইমান দেৰি কৰে মই ওলাই ৰৈ আহিছোঁ মানুহজন আহিয়ে পোৱা নাই সেইকাৰণে লেট হ'ল অঁ হয় নেকি পিছে ক'ত গাড়ীখন দেখাই নেপালোঁ যে ৰাস্তাতে থৈ গৈছে আকৌ ইয়ালৈ থৈ নাই আনিব মই দিয়কচোন সিফালৰ পৰা খোজকাঢ়ি অহাই দেখিলোঁ দূৰতে থৈ গ'ল মায়ে কিবা শ্বপিং কৰিবলৈ আহিছিলে মাৰ লগতে আহিলে যে সেইকাৰণে মোক সেইখিনিতে থৈ গ'ল অ' আচ্ছা কাঞ্চনটো কথা এটা কওঁ এই ক মই ভাবিছিলোঁ এইবাৰ তোৰ বাৰ্থডে তহঁতৰ ঘৰতে পাৰ্টিচিপেট কৰিম তহঁতৰ ঘৰতো যোৱা হ'ব

ভাড়া ৰুম এটাকে লৈ লওঁ নেকি আৰু ভাড়া ৰুমৰ মালিক মালিকনিক পইচা দি ক'ম মোৰ মা দেউতা হ'বলৈ কিন্তু বহুত টকা লাগিবচোন ক'ত পাম ইমানবোৰ টকা মাকে সুধিব লাগিব সেইটোকে কৰা যাওঁ নহ'লে ইমানেই মিছা কথা কৈ থাকিব নোৱাৰোঁ সিহঁতক সিহঁত স্মাৰ্ট গম পাই যাব মই মিছা কথা কৈছোঁ কি হয় কোৱাচোন ভাড়া ৰুম লাগিছিলে নেকি হয় ভাড়া ৰুম লাগিছিলে আৰু আপোনাৰ লগত পাৰ্চনেল কথা এটা আছে মোৰ লগত পাৰ্চনেল কথা কি পাৰ্চনেল কথা মানে আপোনালোকক

ধীৰে হ'ল আকৌ মোক কিয় চিঞৰি থাকিব লাগে মানে তাই বৰ ডাঙৰ কথা এটা ক'লে তাইখিনো ভাড়া এদিনৰ কাৰণে লাগে এদিনতে তাই দহ হাজাৰ টকা দিব কি এদিনত দহ হাজাৰ কিন্তু কিয় তাইখিনো নকলি মা দেউতাক লাগে এদিনৰ কাৰণে নকলি মা দেউতাক এ নাই নাই মই হ'ব নোৱাৰো দেই নালাগে মোক টকা আপুনি কথাটো বুজিবলৈ চেষ্টা কৰক এদিনত দহ হাজাৰ টকা পাব আৰু কি লাগে এদিনৰ কাৰণেহে মাক দেউতাক হ'ব লাগে গোটেই জীৱনৰ কাৰণে নহয় নহয় ঠিক আছে হ'ব বাৰু হ'ব দিয়া আহিবা ঠিক আছে আহিছোঁ কি হয় তহঁতে বাৰ্থডেত আমাৰ ঘৰলৈ আহিম বুলি কোৱা নাছিলি জানো মই লোকেশ্যনটো চেণ্ড কৰি দিছোঁ হোৱাটছএপত আহিছা অঁ ঠিক আছে হ'ব দে গৈ আছোঁ শুনকচোন ইমান অভাৰ এক্টিং কৰিব নালাগে নৰ্মেলে থাকিলে হ'ল নহ'লে সিহঁতে বুজি পাই যাব ঠিক আছে হ'ব আৰু আপোনাৰ হাজবেণ্ডকো কৈ দিব ঠিক আছে পিছে তোমাক কি বুলি মাতিম মনু বুলি মাতিলে হ'ল ঠিক আছে ৱাও তহঁতৰ ঘৰটো চ' বিউটিফুল বাহিৰৰখিনি ইমান ধুনীয়া লাগিছিলে নহয় দুখনমান ফটো ক্লিক কৰি আহিলোঁ ভালে কৰিলি দে পিছে তোৰ মা দেউতা ক'ত

সেইবোৰ জানিব নালাগে দিয়ক আমাৰ যিহেতু দিল হৈছিল আৰু সেইটোৱেই খতম হ'ল গৈ থাকোঁ মই বৰ বেলেগ ধৰণৰ ছোৱালী অ ইমান গুণ্টা গুণ্টা কথা কয় আমাৰ ন কি টকাখিনি পালো যেতিয়া কোন ক'ত যায় নেজানো আৰু তথাপি সুধি চাইছিলোঁ আৰু বোলো কয় কিজানি নক'লে নাই আৰু ৰ ক'ত গৈছিলি তই এইটো আকৌ কেনেকুৱা ধৰণৰ প্ৰশ্ন মোৰ বাৰ্থডে আছিলে বাৰ্থডে চেলিব্ৰেট কৰিব বিচাৰোঁ তোৰ ওচৰতো পইচা নাছিলে মইতো পইচা দিয়া নাছিলো তই পইচা কত পালি ভালে ভুলে ক ঘৰৰ ছাগলীজনী নাইকিয়া হৈ আছে ছাগলীজনী কি হল মই কি জানো কি হল কি কৈছো মোৰো সঁচা কথা ক যদি ক ছাগলীজনী কত কল তোৰ নাটক সদায় সদায় মই চাই থাকিব নোৱাৰো ভালে বুলি সুধিছো ক ছাগলীজনী কি হল অ ছাগলীজনী মই দেখিলো মোৰ ওচৰত বাৰ্থডে চেলিব্ৰেট কৰিবলৈ কাৰণে টকা নাছিল সেইকাৰণে মই ছাগলীজনীকে দিছিলো তোমালোকে তোক সন্তান জন্ম দি পোহপাল দিবা পূৰণ কৰিবলৈ ছাগলীজনী বিক্ৰী কৰি দিলেই সেইজনী মোৰ কিমান মৰমৰ ছাগলী আছিল আশা পূৰণ কৰিবলৈ কেতিয়াও হ'ব নোৱাৰ তোৰ গাত ভূত লম্ভীছে মই তোক আগতে কৈছো যে ধনী মানুহৰ লগত ফেৰ মিলা লাভ নাই এদিন যদি কেনেবাকৈ গম পাই যায় তই যে দুখীয়া ঘৰৰ ছোৱালী তেতিয়া তই কম লাজ পাবিনে ধৰাত পৰিবই লাগিবতো মোৰ নিচিনা ছোৱালী এজনী কেতিয়াও ধৰাত নপৰো সেইটো খাটাং হ'ব দিয়া মোক এতিয়া বেছি প্ৰশ্ন কৰি নাথাকিবা মোৰ ভাগৰ লাগিছে মই শুই লওঁগৈ হে প্ৰভু কি হ'ব বাৰু ছোৱালীজনী তাই আকৌ ভাল হ'বনে এনেকৈয়ে হৈ থাকিব মই তাইক বইচ কৰিব পৰা নাই পাপা তুমি মোক কলেজত ড্ৰপ কৰি দিব পাৰিবানে আজি বহুত লেট হৈ গ'লো ঠিক আছে হ'ব মই ৰেডি হৈ আছো ব্ৰেকফাষ্টটো কৰি ল'লে হৈ যাব তুমি ব্ৰেকফাষ্ট কৰিলা নেকি মই কৰিলোঁ জল্দি জল্দি ব্ৰেকফাষ্ট কৰি লোৱা নহ'লে আকৌ লেট হৈ যাম ঠিক আছে হ'ব পাপা আৰে বৰুৱা বৰুৱানী ইমান দিনৰ মূৰত কোনফালে যায়

কিয় আপোনাৰ কা ঘৰত গাৰ্ডি সেলিব্ৰেট কৰিবলৈ যোৱা নাছিল নেকি আপোনাৰ সোৱালি মাজনী এবো তুমি কি কৈছা তেখে লোকৰ কোনো সোৱালি নাই তেখে লোকৰ এটি লৰা হন্তন আছে হিউ বাহিৰত থাকে তুমি কাৰ কথা কৈছা পাপা মই আকো কেনেকৈ পাহৰিম মই এখন লোকৰ ঘৰতে কৈছিলোঁ মোৰ ফ্ৰেণ্ডৰ বাৰ্থডে সেলিব্ৰেট কৰিবলৈ কি জিটি বলো কি আছা এখন লোক তেখে নহয় তাই একো ভুল কৰা নাই আমাৰ ঘৰতে বাৰ্থডে সেলিব্ৰেট কৰিবলৈ কৈছিলে কিন্তু আপোনালোকৰটো কোনো সোৱালি নাই তেনে হলে যিহে আপোনাৰ লগত দিল কৰিছো দিলটো সম্পূৰ্ণ হল এইবোৰ কথা হ'লে আমনি নিদিব তেনেকৈ ক'লে কিন্তু তাই আমাক মিছা কথা কিয় ক'লে আছিল আমাক মিছা কথা কবলৈ সেইটো আমি নাজানো সেইটো তাইহে জানিব মোৰ এনেকুৱা লাগিছে

মানে কাঞ্চন কোনো ধনী ঘৰ চলি নহয় তাই ধনী হোৱাৰ অভিনয় কৰিছে আমাৰ আগত কিন্তু তই কেনেকৈ জানিলি তাই যে বাৰ্থডে চেলিব্ৰেট কৰিবলৈ যি ঘৰ মানুহলৈ লৈ গৈছিলে সেইজন কোনো কাঞ্চনৰ মাক দেউতাক নহয় তাই টকা দি কিনি লৈছিলে এদিনৰ কাৰণে মাক দেউতাক হ'বলৈ সেইজন মোৰ দেউতাৰ ফ্ৰেণ্ড হয় মই কালি কলেজত আহোঁতে ৰাস্তাতে লগ পালোঁ আৰু তেনেতে কথাবোৰ ওলাই গ'ল তাই বহুত ফাঁকি দি আছে আমাক কিন্তু তাই আমাক ফাঁকি দিছে কিয় কাৰণ আমাতকৈ ওপৰত যাব বিচাৰে তাই অ' তাৰ মানে চবজি আলোচনী তাই মাক সেইটোৱে

সেইটোতে তই সন্তুষ্ট হ'ব লাগে কিন্তু তই সেই মাকজনীকে চিনাকি দিবলৈ লাজ পা কিয় কাঞ্চন কাৰণ তই আমাৰ লগত ফেৰ মিলাব খোজ সেইটোৱে নহয় জানো কিন্তু আমি তোৰ নিচিনা নহয় আমি নিজৰ মা দেউতাক সন্মান কৰো ニジャーマークシネキティブディナスカラニトハディブカタケネコーカンにニトイジャントセザトカ i n キディラシリ。ヘジャンモディオタフェンハイ。アルヘグラギマンヘモカゴディガタ、コイディレ。テテティエマガンパドウ。アグティエマダウトイセディエ。キントアミカタブリメントモンニディロ。シー、カンチン、シー。ハラタカタフォニド。トイアラーマラクティアノノノノビ。アミトンセナソディゼリパンティセディティゴハンコイブますアカンチンニジャーマラカンマンコイブリキ。 দুখীয়া হয় দুখীয়া নিচিনাকৈ থাকিবি ওপৰত উৰিবলৈ চেষ্টা নকৰিবি ভগৱানে যিমানখিনি দিছে সেইখিনি তাই সন্তুষ্ট হ'ব দে কৰি থাকোঁ আৰু আণ্টি মোক ক্ষমা কৰি দিব সিদিনা মই আপোনাক বহুত বেয়া বেয়াকৈ কৈছিলোঁ মই জনা নাছিলোঁ যে কাঞ্চন আপোনাৰ ছোৱালী আৰু তাইও চিনাকি নিদিলে নাই মাজনী মই বেয়া পোৱা নাই কিন্তু তুমি বেলেগকো তেনেকৈ নক'বা মই মানিছোঁ মোৰ ছোৱালীজনী বেয়া তাইক মই ভাল কৰিবলৈ বহুত চেষ্টা কৰিলোঁ কিন্তু তাই কেতিয়াও ভাল নহয় ঠিক আছে হ'ব আমি আহিছোঁ যোৱা এতিয়া গম পালি নহয় মই তোক বাৰে বাৰে কৈ আছিলোঁ যে সিহঁত কেইজনী গম পালে তোৰ লগত বন্ধুত্ব শেষ কৰি দিব আৰু তই লাজ পাবি এতিয়া পালি নহয় লাজ ঘৰতে আহি তোক লাজত পেলাই থৈ গ'ল কিয় বাৰু তই এনেকুৱা হলি তই এতিয়াও তেনেকুৱাই হৈ থাকিবিনে নে ভাল হ'বি তোৰ দেউতা নাই সৰুৰ পৰা ডাঙৰ দীঘল কৰোঁতে কিমান কষ্ট হৈছে সেইটো মই জানো এজনী ছোৱালী কলেজত পঢ়োৱা আৰু এখন ঘৰ চলোৱা মুখৰ কথা নহয় তই ছোৱালী মানুহ অলপতো বুজিবলৈ চেষ্টা কৰ সিমানখিনি বুজোৱাৰ পিছতো যদি তই নুবুজ তেনেহ'লে মই কি কৰিম মা মোক ক্ষমা কৰি দিবি অ মোৰ ভুল হৈ গ'ল মই কিয় নাজানো সিহঁতৰ লগত ফেৰী মিলাবলৈ গৈছিলোঁ মই যে দুখীয়া শ্ৰেণীৰ ছোৱালী আৰু তোমাকো চিনাকি দিবলৈ পাহৰি গৈছিলোঁ এতিয়াহে বুজিলোঁ যিমান পানীৰ মাছ সিমানতে থাকিব লাগে মই আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ যেনেকৈ আছোঁ তেনেকৈ থাকিম আৰু তোমাকো মই সহায় কৰিম কামৰ সৰু বৰ নাই

নিজৰ মাক সহায় কৰিছ এইটোতকৈ আৰু ভাল কাম কি হ'ব পাৰে তই মিছা কথা কোৱাৰ কাৰণেহে আমি তোক বেয়া পাইছে দেও এতিয়াৰ পৰা কষ্ট কৰ হ'ব দে আৰু এটা কথা নিজৰ কৰ্মৰ লগতে কলেজখন বান্ধ নিদিবি আকৌ ইমানখিনি পঢ়িলে যিহেতু আৰু অকণমানহে আছে সেইখিনি কমপ্লিট কৰি দিবি আৰু টকাৰ প্রয়োজন হ'লে মোক ক'বি আমি এনেই পাৰ্টি কৰি টকাবোৰ উৰাই দিওঁ সেইবোৰ টকাত তোকে সহায় কৰিবলৈ পাৰিম বহুত বহুত থেংক ইউ হ'ব দে থেংক ইউ ক'ব নালাগে বান্ধৱীয়ে বান্ধৱী কামত নাহিব আৰু কেতিয়া আহিব ঠিক আছে হ'ব দে তই যা হ'ব দে